নমস্কাৰ মৰমৰ ছাত্র ছাত্ৰীসকল, তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি শংকৰদেৱ শিশু বিদ্যা নিকেতন ক্লাছ ছেভেনৰ ইংৰাজী বিষয়ৰ 2021 বৰ্ষৰ বছৰিকা পৰীক্ষাৰ পেপাৰখন আলোচনা কৰিম। তো যদিহে তুমি এই চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা, যাতে এনেধৰণৰ ভিডিঅ'সমূহৰ নটিফিকেশ্যনসমূহতো পোৱা। তেন্তে আহা, আজি আমি ইংৰাজী বিষয়ৰ 2021 বৰ্ষৰ পেপাৰখন আলোচনা কৰোঁ, পেপাৰখন ক্লাছ ছেভেনৰ। তো ইয়াতে আছে ওৱানত, ৰাইট দ্য ছিক্স লাইনছ অফ এনি ওৱান অফ দ্য ফলোয়িং পইমছ। তলৰ যিকোনো এটা কবিতাৰ প্ৰথম ছয় শাৰী লিখিবলৈ দিছে। এড দিছে আইডিয়াছ, বিট দিছে ডাকাইট, আৰু ইয়াতে নম্বৰ আছে 6 নম্বৰ। নেক্সট 2 নম্বৰটো আছে, ৰাইট দ্য ইংলিছ মিনিং অফ, এই তলৰ শব্দবোৰৰ ইংৰাজী অৰ্থটো লিখিবলৈ দিছে। প্ৰথমটো আছে ভেংকুইচ, ব্ৰুইষ্ট, কৰ্পছ, ৰুইন, থ্ৰং, আৰু এইবোৰ তোমালোকৰ লেচনৰ যিবিলাক শব্দাৰ অৰ্থ আছে সেই তাৰে পৰাই দিছে। গতিকে তোমালোকে লেচনবিলাকত শব্দ অৰ্থবোৰো ভালদৰে চাবা, ঠিক আছে। তাৰপিছত নেক্সট কুৱেশ্যন নম্বৰ 3টো আছে, এনচোৱাৰ দ্য ফলোয়িং কুৱেশ্যনছ, তলৰ প্ৰশ্নবোৰৰ উত্তৰ দিয়া। হু ইজ দ্য পয়েট অফ দ্য পয়েম ছাম্বাডিজ মাডাৰ, গম পাইছে ছাম্বাডিজ মাডাৰ কবিতাটোৰ কবি কোন হয় সুধিছে। নেক্সট আছে, হু ৱাজ দ্য গুৰু অফ একলব্য, একলব্যৰ গুৰু কোন আছিল। নেক্সট কুৱেশ্যনটো আছে, হোৱাট ৱেৰ দ্য টেনাণ্টছ টোল্ড, টেনাণ্টছসকলে কি কৈছিল, টেনাণ্টছসকলক কি কোৱা হৈছিল কৈছে। তাৰপিছত নেক্সট ডিটো আছে, হোৱাট ডাজ চিপকু মিন ইন হিন্দী, চিপকুৰ হিন্দীৰ অৰ্থ কি সুধিছে। নেক্সট আছে, হোৱাট ৱাজ দ্য ফেষ্টিভেল বিং চেলিব্ৰেটেড, কি ফেষ্টিভেল চেলিব্ৰেটেড কৰা হৈছিল। নেক্সট আছে, ৱেন ডিড সুন্দৰলাল ষ্টাৰ্ট দ্য চিপকু মুভমেণ্ট, চিপকু মুভমেণ্ট সুন্দৰলালে কেতিয়া আৰম্ভ কৰিছিল। নেক্সট আছে, হোৱাট ইজ ছেইড টু বি চ'ৰিং লাইক এ চিপ, কিহক চিপখনক চ'ৰিং কৰাৰ নিচিনা লাগে বুলি কৈছে। আৰু ইয়াতে মই গোটেইখিনি প্ৰশ্ন একেবাৰে সম্পূৰ্ণৰূপে বুজাই নাযাওঁ, বৰ বেছি আলোচনা কৰি নাযাওঁ, কাৰণ বহুত দীঘলীয়া হ'ব ভিডিঅ'টো। আৰু যদিহে তোমালোকে কিবা প্ৰশ্ন উত্তৰ বুজি পোৱা নাই বা লেচন যদি বুজি পোৱা নাই, তেনেহ'লে তোমালোকে ভিডিঅ' চাই ল'ব পাৰিবা। মোৰ প্ৰত্যেকটো লেচনৰ অসমীয়া আলোচনা আৰু প্ৰশ্ন উত্তৰ অসমীয়াতে আলোচনা কৰি বুজাই থোৱা আছে। তাৰপিছত নেক্সট কুৱেশ্যন নম্বৰ 4টো আছে, চুজ দ্য কাৰেক্ট এনচাৰ, আদিৰাথ ৱাজ এ ডেচ, ইয়াতে অপশ্যন দিছে ৱাৰিয়ৰ, আৰ্চাৰ আৰু চেৰিয়টিৰ, যিটো হয় ইয়াতে বাছি ল'বা। তাৰপিছত নেক্সট আছে, দ্য নেম অফ সুন্দৰলাল ৱাইফ ডেচ বিমলা বেহেন, মীৰা বেহেন, বিমলা নান্তিয়াল, ইয়াত কোনটো হয় তোমালোকে শুদ্ধ উত্তৰটো বাছি ল'বা। নেক্সট আছে, দ্য লিটিল অৰফেন ৱাজ ডেচ ইয়েৰ অ'ল্ড, 5, 6, 7। নেক্সট পেজটোলৈ আগবাঢ়িছোঁ। এইবাৰ নেক্সট পেজত আছে কুৱেশ্যন নম্বৰ 5ত, এনচাৰ দ্য ফলোয়িং কুৱেশ্যনছ, হোৱাই ৱাজ কুন্তি ডিষ্টাৰ্বড, বিট আছে হোৱাট আৰ দ্য 5 FS গিভেন বাই ট্ৰিজ, নেক্সট চি আছে হোৱাই ৱাজ অৰ্জুনা দ্ৰোণছ ফেভৰেট পিপল, নেক্সট ডিটো আছে হোৱেন এণ্ড হোৱেৰ ৱাজ সুন্দৰলাল বহুগুণা বৰ্ণ, নেক্সট আছে হোৱাই ডিড দ্য লিটিল অৰফেন এণ্টাৰ দ্য হোল, নেক্সট আছে হোৱাট ডিড দ্য ভিলেজাৰ্ছ ডু টু প্ৰটেক্ট ট্ৰিজ, নেক্সট 6 নম্বৰটো আছে, ৰাইট হুৱেডাৰ দ্য ফলোয়িং আৰ ট্ৰু অৰ ফল্ছ, কৰ্ণ এগ্ৰিড টু ফুলফিল কুন্তিছ ৰিকুৱেষ্ট, বি আছে আদিৰথ এণ্ড কুন্তি ৰেইজড কৰ্ণ, নেক্সট ৰাইট দ্য ৱৰ্ডছ ডেট ৰাইম উইথ, ৰাইমিং ৱৰ্ড লিখিবলৈছে ডীপ আৰু ক্ৰেষ্টৰ, নেক্সট 8 নম্বৰটো আছে, এইটো মই কৈ যাম, তোমালোকৰ গ্ৰামাৰ ছেকশ্যনটো কৈ যাম উত্তৰবোৰ, তোমালোকে ভালদৰে লিখি ল'বা। ইয়াতে আছে, ফিল ইন দ্য ব্লেংকছ উইথ চুইটেবল কালেক্টিভ নাউন, কালেক্টিভ নাউন ব্যৱহাৰ কৰিবলৈ কৈছে। ইয়াতে প্ৰথমটো আছে, এ ডেছ অফ কিছ, এইটো হ'ব এ বাঞ্চ অফ কিছ, BUNCH, এ বাঞ্চ অফ কিছ হ'ব। তাৰপিছত নেক্সটটো আছে, এ ডেছ অফ ৰবাৰ্ছ, এইটো হ'ব এ গেং অফ ৰবাৰ্ছ, GANG গেং লিখিবা। তাৰপিছত নেক্সটটো আছে, এ ডেছ অফ এলিফেণ্টছ, এইটো হাৰ্ড লিখিবা, HERD, হাৰ্ড অফ এলিফেণ্টছ। নেক্সট 9 নম্বৰটো আছে, মেথ ছেকশ্যন এ উইথ ছেকশ্যন বি, ইয়াতে মিলাবলৈ কৈছে। প্ৰথম যিটো আছে হোম, হোমটো হ'ব তোমাৰ হোম ছিক, ঠিক আছে। তাৰপিছত ব্লাডটো হ'ব ব্লাড ছেড, তাৰপিছত নিটো হ'ব নি হাই, তাৰপিছত স্কাইটো হ'ব স্কাই ব্লু, ঠিক আছে। এইখিনি তোমালোকে মিলাই ল'বা এনেকৈ, পৰীক্ষাত তোমালোকে পোনে পোনে লিখি দিবা, ডাইৰেক্ট হোমটো লিখি লৈ পিনে ডাইৰেক্ট ছিক লিখি দিবা, ঠিক আছে, আঁচডাল দি লৈ পিনে। তাৰপিছত নেক্সট আছে 10 নম্বৰটো, পুট চুইটেবল ডিটাৰমিনাৰ্ছ, প্ৰথমটো আছে হি হেজ ডেছ মানি ইন হিজ পকেট, এইটো লিটিল হ'ব, হি হেজ লিটিল মানি ইন হিজ পকেট। নেক্সটটো আছে হি ৱেণ্ট টু দ্য USA হ'ব,
তাৰপিছত নেক্সট আছে সি হেজ অনলি ডেস বুকস এট হোম এইটো এফ ইউ হ'ব ঠিক আছে তাৰপিছত নেক্সট আমি আগবাঢ়িছোঁ এবাৰ ইয়াতে আছে ডেস ওমেন কেন ডু ইট এইটো এনি ওমেন কেন ডু ইট হ'ব তাৰপিছত নেক্সট ইলেভেনটো আছে ইউজ কাৰেক্ট টেন্স ফৰ্ম অফ দ্য ভাৰ্বছ গিভেন ইন ব্ৰেকেটছ কাৰেক্ট টেন্স কৰিবলৈ দিছে প্ৰথমটো আছে আই হেভ মাই ডিনাৰ এন আৱাৰ এগ' এইটো আই হেড হ'ব এইচ এ ডি আই হেড মাই ডিনাৰ এন আৱাৰ এগ' নেক্সটটো আছে ৱেন চি কেম বয়জ প্লে ইন দ্য ফিল্ড এইটো হ'ব ৱেন চি কেম বয়জ ৱেৰ প্লেয়িং ইন দ্য ফিল্ড নেক্সট আছে দ্য বাছ কাম লেট এভৰি ডে এইটো হ'ব দ্য বাছ কামছ কামটোৰ লগত এক্সট্ৰা লগাই দিব দ্য বাছ কামছ লেট এভৰি ডে নেক্সট চেঞ্জ দ্য ভইচ অফ ভইচ চেঞ্জ কৰিবলৈ দিছে চি টিচেছ ইংলিছ এইটো প্ৰেজেণ্ট ইনডেফিনিট টেন্সৰ এক্টিভ ভইচ চি টু ছাবজেক্ট টিচেছ টু ভাৰ্ব ইংলিছ টু অবজেক্ট গতিকে আমি প্ৰথম পেচিভত নিওঁতে অবজেক্টটো আনিব লাগিব গতিকে ইংলিছ আহিব তাৰপিছত ইজ আহিব ইংলিছ ইজ তাৰপিছত ভি থ্ৰী টট আহিব বাই হাৰ ইংলিছ ইজ টট বাই হাৰ তাৰপিছত নেক্সটটো আছে আই ন' দ্য বয় ইয়াতে এইটো প্ৰেজেণ্ট ইনডেফিনিট টেন্সৰ এক্টিভ ভইচ হয় গতিকে আমি পেচিভত নিব লাগে প্ৰথম অবজেক্ট আহিব অবজেক্টটো আছে দ্য বয় এম ইজ আৰু ইজ আহিব ভি থ্ৰী নৌন হ'ব আৰু বাই প্ৰপজিশ্যনৰ ঠাইত টু ব্যৱহাৰ কৰিম তাৰপিছত আই টু মি হৈ যাব ঠিক আছে আমি যেনে কৈ পেচিভ ভইচলৈ নিওঁতেনে ছাবজেক্টটোৰ আগত বাই লিখোঁ ঠিক নো ভাৱ থাকিলে আমি বাই পৰিৱৰ্তে টু প্ৰপজিশ্যন ইউজ কৰোঁ গতিকে দ্য বয় ইজ নৌন টু মি হ'ব ঠিক আছে নেক্সট আমি আগবাঢ়িছোঁ তেৰ নম্বৰ কুৱেশ্যনটোলৈ তেৰ নম্বৰটো আছে ফিল ইন দ্য ব্লেংকছ উইথ কাৰেক্ট প্ৰপজিশ্যন প্ৰপজিশ্যন ফিল আপ কৰিবলৈ দিছে এইটো আছে চি ৰ'ড দ্য লেটাৰ ডেচ ইংক ইয়াত যিহেতু ইংক শব্দটো আছে গতিকে ইয়াতে ইন হ'ব চি ৰ'ড দ্য লেটাৰ ইন ইংক ঠিক আছে নেক্সট আছে দ্য মেইন কাট দ্য ট্ৰী ইজ ডেচ এণ্ড এক্স মানুহজনে গছবোৰ কিহেৰে কাটিছিলে এখন কোঠাৰে কাটিছিলে গতিকে উইথ হ'ব ইয়াতে দ্য মেইন কাট দ্য ট্ৰী ইজ উইথ এণ্ড এক্স নেক্সট আছে চি ডাইড ডেচ কেঞ্চাৰ ইয়াতে কৈছে যে তেখেত ইয়াতে মহিলাৰ কথা কৈছে চি যিহেতু তাই বা তেখেত কেঞ্চাৰ হৈ লৈ পিনি মৰিছিলে গতিকে যিহেতু বেমাৰত মৰা কৈছে গতিকে অফ হ'ব ডাইড অফ মানে বেমাৰত মৰা হয় এক্সিডেণ্ট হ'লে ডাইড ইন হয় ঠিক আছে গতিকে এইটো চি ডাইড অফ কেঞ্চাৰ হ'ব নেক্সট আছে চেঞ্জ দ্য জেণ্ডাৰ অফ এইটো জেণ্ডাৰ চেঞ্জ কৰিব দিছে ডগটো হ'ব বিটছ লিখি থোৱা আছে বি আই টি চি এইচ বিটছ আৰু হাজবেণ্ডটো ৱাইফ হ'ব ডব্লিউ আই এফ ই ৱাইফ নেক্সট আছে ৰাইট দ্য এণ্টনিমছ অফ দ্য ফলোয়িং তলৰ শব্দবোৰৰ বিপৰীত শব্দ লিখিবলৈ কৈছে বোল্ডলি টু কাৱাৰ্ডলি হ'ব কেয়াৰফুলি টু কেয়াৰলেছলি হ'ব ঠিক আছে বোল্ডলি কাৱাৰ্ডলি কেয়াৰফুলি কেয়াৰলেছলি নেক্সট আছে মেক চেণ্টেঞ্চ উইথ দ্য ফলোয়িং পেয়াৰ্ছ অফ ৱৰ্ডছ এনি টু যিকোনো দুটা কৰিবলৈ দিছে আৰু ইয়াতে ফিট ফিট চিপ চিপ লেণ্ড লেণ্ড এইকেইটা তোমাৰ ইয়াৰ যিখন প্ৰিভিয়াছ ইয়েৰ পেপাৰ প্ৰিভিয়াছ মানে 2017-18 মই ভিডিঅ' দি থোৱা আছে সেই ভিডিঅ'টোৰ লিংকটো মই দি দিম তাতে তোমালোকে এইকেইটা পাই যাবা ঠিক আছে তাত মই বুজাই থোৱা আছে ধুনীয়াকৈ তাৰপিছত নেক্সট 17 নম্বৰটোলৈ আহিছোঁ ডু এজ ডাইৰেক্টেড কি কৰিবলৈ চোৱা ৰাইট দ্য নাউন ফৰ্ম অফ ট্ৰিট ট্ৰিট শব্দটোৰ নাউন ফৰ্মটো লিখিবলৈ কৈছে গতিকে এইটো ট্ৰিটমেণ্ট হ'ব নেক্সট আছে ৰাইট দ্য ছুপাৰলেটিভ ডিগ্ৰী অফ গুড গুডৰ ছুপাৰলেটিভ ফৰ্মটো লিখিবলৈ দিছে গতিকে ছুপাৰলেটিভ ডিগ্ৰী ফৰ্মটো হ'ব বেষ্ট বি ই এছ টি বেষ্ট নেক্সট আছে চি বট চাম বুকছ মেক ইট নিগেটিভ নিগেটিভ ৱৰ্ড কৰিবলৈ কৈছে গতিকে এইটো হ'ব চি ডাজ নট বাই এনি বুকছ চি ডাজ নট বাই অ' চৰি এইটো চি বট আছে চি ডিড নট বাই এনি বুকছ হ'ব চি ডিড নট বাই এনি বুকছ দেই এইটো মই আকৌ লিখি দিছিলোঁ চি ডিড নট বাই এনি বুকছ নিগেটিভ হৈ যোৱাৰ কাৰণে ই চাম শব্দটোৰ ঠাইত এনি শব্দটো আহিছে দেই চি ডিড নট বাই এনি বুকছ ঠিক আছে নেক্সটটোলৈ আগবাঢ়িছোঁ ৰাইট দ্য প্লুৰেল ফৰ্ম অফ মেংগ' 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 শব্দটো প্লুৰেল ফৰ্ম লিখিব দিছে এইটো চবেই তোমালোকে পাৰিবাই মেংগ'টো ই এক্সট্ৰা যোগ কৰি দিলে হ'ল মেংগ'ছ হৈ যাব প্লুৰেল ফৰ্ম নেক্সট আছে চি ৱাক্স ভেৰি ফাষ্ট মেক ইট ইণ্টাৰগেটিভ কিন্তু প্ৰশ্ন কৰিবলৈ কৈছে এইটো হ'ব ডাজ চি ৱাক ভেৰি ফাষ্ট ডাজ চি ডি অ' ই এছ দেই ডাজ চি ৱাক ভেৰি ফাষ্ট কুৱেশ্যন মাৰ্ক হ'ল নেক্সট পেজটোলৈ এবাৰ আগবাঢ়িছোঁ নেক্সট পেজত আছে 18 নম্বৰ কুৱেশ্যন ৰাইট এন এছে অন এনি ওৱান অফ দ্য ফলোয়িং টপিকছ তলৰ যিকোনো এটা টপিকৰ ওপৰত এছে লিখিবলৈ দিছে টেলিভিশ্যন স্কুল লাইব্ৰেৰী ইয়'ৰ এইম ইন লাইফ নেক্সট আমি আগবাঢ়িছোঁ 19 নম্বৰটোলৈ ট্ৰান্সলেট ইন টু ইংলিছ এনি এইট যিকোনো আঠটাৰ ট্ৰান্সলেট কৰিবলৈ দিছে প্ৰথমটো আছে ৰাতিপুৱাৰে পৰা বৰষুণ দি আছে এইটো হ'ব ইট হেজ বিন ৰেইনিং চিন্স মৰ্ণিং নেক্সট আছে তেওঁ সদায় বাছেৰে আহে হি
always comes by bus. He always comes by bus. Next আছে অতুলৰ দেউতাক এজন খেতিয়ক এটো হ'ব অতুলস apostrophe s অতুলস father is a farmer অতুলস টুক এনেকে লিখিবা দেই মই লিখি দিছো তোমালোকে ভুল নকৰিবা কেনেকে লিখিবা apostrophe s বুলি কৈছো তোমালোকে ধৰিব নোৱাৰিব পাৰা গতিকে মই লিখিছো a t u l এই ওপৰত নেকি কমাটা দি s লিখিবা অতুলস father বুলি লিখিবা দেই অতুলস father is a farmer Next আছে যদি তেওঁ আহে আমি বজাৰলৈ যাম এটো হ'ব if he comes we shall go to market if he comes we shall go to market Next আছে আমাৰ শ্ৰেণীত 40 জন ছাত্ৰ-ছাত্ৰী আছে এটো হ'ব there are 40 students in our class there are 40 students in our class Next to আছে ৰেলখন অহাৰ আগতে মই আহি পাইছিলোঁ এটো হ'ব I had reached before the train came I had reached before the train came Next আছে আজি ৰাতি বৰষুণ হ'ব পাৰে এটো হ'ব It may rain tonight It may rain tonight Next আছে তেওঁ অহাৰ লগে লগে বৰষুণ দিছিল এটো হ'ব As soon as he came, it started raining. As soon as he came, it started raining. Next আছে তাই ইমানেই হকত যে দৌৰিব নোৱাৰে। এটো হ'ব She is so fat that she cannot run. বা এটো She is too fat to run. এনেকৈও লিখিব পাৰিবা। তাৰপিছত next lesson reading আছে আৰু 21 dictation আছে। গতিকে ইমানেই আছিলে আশা কৰিছোঁ। তোমালোকৰ এই ভিডিঅ'টিৰ জৰিয়তে অলপ হ'লেও সহায়ক হ'ব বুলি গতিকে যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা ধন্যবাদ